নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আপোনালোক সকলোলৈকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু মই আজি তিলৰ এটা চেক্কি আৰু মুড়ি লাডু দুটা ৰেচিপি লৈ আহিছোঁ। ভিডিঅ'টো মই কেনেকৈ বনালোঁ দুইটা ৰেচিপি, তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। তিলৰ লাডুটো সকলোৱে বনায়, সেইকাৰণে মই ভাবিলোঁ যে তিলৰ লাডু নবনাই তিলৰ বৰফিকে বনাওঁ বুলি। আৰু তিলৰ বৰফি বনাবৰ কাৰণে মই এয়া 2 বাটি তিল লৈ লৈছোঁ। তিলটো মই ভাজি লৈছোঁ। তিলটো ভাজিব সকলোৱে জানেই, বেছি সময় নালাগে। তিলটো ভাজিবলৈ 3-4 মিনিটত ভাজা হৈ যায় আৰু তিলৰ পৰা এটা বহুত ধুনীয়া গোন্ধ ওলায় তেতিয়া আমাৰ তিলটো ভাজা হৈ যায়। তিলটো ভাজি হোৱাৰ পিছত সেইটো কেৰাহীতে মই সেই তিল জোখা বাতিটোৰে 1 বাটি মিঠৈ লৈ লৈছোঁ। 2 বাটি তিল লৈছিলোঁ আৰু 2 বাটি তিলৰ কাৰণে মই 1 বাটি মিঠৈ লৈ লৈছোঁ। মিঠৈখিনিত পানী নিদিয়াকৈ নিজে গলি যাবলৈ দিম। মিঠৈটো যদি আপোনালোকৰ টান হয় তেতিয়াহ'লে অকণমান মিহি মিহিকৈ কাটি ল'ব। আৰু মিঠৈটো ভালদৰে গ'লে মানে এনেকুৱা এখন কাঁহী লৈ লৈছোঁ। কাঁহীখনৰ বেক চাইডটো লৈছোঁ আৰু বেক চাইডটোত অকণ তেল লগাই পেলাই এইটো ভালদৰে গ্ৰীছ কৰি ল'ম। লগতে মই বেলনা মাৰি এডালো লৈছোঁ, যোনটো ৰুটি বেলা বেলনা মাৰি হয়। সেই বেলনা মাৰিডালতো তেল অকণমান লগাই গ্ৰীছ কৰি ল'ম। সেইটো মানে পিছত কৰিবলৈ সময় নাথাকে, বহুত স্পীডত কৰিব লাগে তিলৰ চেক্কিটো বনাবৰ কাৰণে। আৰু আনফালে মোৰ মিঠৈখিনিও গলি গ'ল। মিঠৈখিনিৰ পৰা কিমান ধুনীয়াকৈ গলি গৈছে, দেখিবলৈ কিমান ধুনীয়া হৈ গৈছে। আৰু এতিয়া মই মিঠৈখিনি চেক কৰি চাই ল'ম। চেক কৰিবৰ কাৰণে এটা বাতিত মই পানী লৈ লৈছোঁ। পানীটোত 1 টোপাল মিঠৈ পেলাই দিছোঁ। যদি মিঠৈটো পানীত পেলাই দিওঁ তেনেকৈ গোটা পানী গৈছে তেতিয়াহ'লে জানিব মিঠৈটো হৈ গৈছে। যদি মানে গোটেইখিনি গলি যায় তেতিয়াহ'লে জানিব যে মিঠৈটো আমাৰ নাই হোৱা। এয়া মোৰ মিঠৈখিনি হৈ গ'ল। এই মিঠৈটো বনাবৰ কাৰণে বহুত বেছি সময় নালাগে, গলি যোৱাৰ লগত 1 মিনিটমানতে হৈ যায়। এতিয়া একদম ল' ফ্লেম কৰি মই ইয়াত তিলখিনি বাকি দিলোঁ। তিলখিনি বাকাৰ পিছত মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু একদম তিলখিনি ভালদৰে মিলাই লৈছোঁ। এই প্ৰচেছটো অকণমান স্পীডত কৰিব লাগে। আৰু মই এতিয়া যোনখন প্লেটত মানে তেল লগাই গ্ৰীছ কৰি থৈছিলোঁ সেইখনত তিলখিনি উলিয়াই ল'লোঁ। উলিয়াই লৈ পেলাই হেতাখন দি এনেকৈ অকণমান ওপৰৰ পৰা এনেকৈ টেপ টেপ কৰি দিছোঁ। আৰু আপুনি তাৰপিছত বেলনা মাৰিডাল লৈ পেলাই বেলি দিছোঁ। এইটো সমান জোখত হ'বৰ কাৰণে, কাৰণ বেলনা মাৰিডালে বেলিলে আমি গম পাওঁ ন কিমান জোখত পাতল আৰু ডাঠটো কৰিব পাৰে। আৰু এই প্ৰচেছটো গৰমেই কৰিব লাগে, ঠাণ্ডা হ'লে কৰিব নোৱাৰে, এইটো বহুত সোনকালে জমি যায়। আৰু এয়া চাওক, মই বেলি থাকোঁতে এইটো জমিয়ে গ'ল, কিমান পাতলাকৈ আছিলে আৰু এতিয়া কিমান ডাঠ হৈ গ'ল। এতিয়া লগতে এইটো আমি কাটি ল'ম, কাৰণ এইটো ঠাণ্ডা হ'লে কাটিব নোৱাৰে। আৰু কাটিবৰ কাৰণে এতিয়াই মোৰ অকণমান অসুবিধা হৈ গৈছে। এনেকৈ হাতে অকণমান জোৰ দি পেলাই এইটো কাটি ল'ব আৰু নিজৰ হিচাপ অনুসৰি শ্বেপটো ডাঙৰ সৰুকৈ। তিলৰ লাড়ুতকৈ চেক্কিটো এটা কাৰণেই ভাল, চেক্কি বুলিয়ে কৈছোঁ মই, বৰফিটো এটা কাৰণেই ভাল, মানে এইটোত আমাৰ হাতখন নুপুৰে ন। তিলৰ লাড়ুটো যেতিয়া বনাই সেইটো গৰমে বান্ধিবলগীয়া হয়, বান্ধোতে তেতিয়া হাতখন অকণ পুৰি যায়। আৰু এয়া চাওক, তিলৰ চেক্কিটো কাটিবলৈ মোৰ অকণমান অসুবিধা হৈয়ে গৈছে। মই লগতেই কৰিছিলোঁ, তথাপিতো মানে কিমান টান হৈ যায় লগতে। এই বৰফিটো কাটিবৰ কাৰণে প্ৰথমতে চুৰিখন দি পেলাই তাৰপিছত ওপৰৰ সিখন হাতে দি পেলাই এনেকৈ অকণ হেঁচি দিব। আৰু মানে পাৰিব, গৰমে কৰিলে মানে অকণমান টান লাগে, কিন্তু তথাপিতো কাটিব পাৰি। আৰু এয়া চাওক, মোৰ কাটি হৈ গ'ল। আপোনালোকে এইবাৰ আমাৰ মৰমৰ ভোগালী বিহুটোত কি বনাইছে? তিলৰ লাড়ু বনাইছে নে তিলৰ চেক্কি বনাইছে? মোক জনাবচোন। যদি চেক্কি বনাই পোৱা নাই তেন্তে এবাৰ এই চেক্কিটো এনেধৰণে বনাই পেলাই চাবচোন। মানে তিলৰ লাড়ুটো খাবলৈ সকলোৱে ভাল নাপায় ন, কিন্তু চেক্কিটো দিলে আপোনাৰ খাবলৈ টান নাপায়, মানে অকণ বেলেগ ষ্টাইলৰ হৈ যায় ন। আৰু এয়া চাওক, মই এইটো উলিয়াই ল'লোঁ। তিলৰ এই চেক্কিটো বনাবৰ কাৰণে আপোনালোকে বগা তিলো ব্যৱহাৰ কৰিব পাৰে, বগা তিলটো দি বেছিয়ে ধুনীয়া হয়। আৰু এতিয়া মই বনাইছোঁ নেক্সট ৰেচিপিটো হৈছে মুড়ি লাড্ডু। আৰু মুড়ি লাড্ডুটো মই কেনেকৈ বনালোঁ তাৰ কাৰণেও ভিডিঅ'টো আগলৈ চাওক। মুড়ি লাড্ডুটো বনাবৰ কাৰণে এয়া মই 3 কাপ মুড়ি লৈ লৈছোঁ। যোনটো কাপেৰে আপুনি মুড়ি ল'ব সেইটো কাপেৰেই আপুনি মিঠৈও ল'ব লাগিব। আৰু মুড়ি 3 গুণত মিঠৈ 1 গুণ হয়, মানে 3 কাপ মুড়িৰ কাৰণে 1 কাপ মিঠৈ ল'ব লাগিব। আৰু এয়া মোৰ মুড়িখিনি ক্ৰিস্পি থাকে, তথাপিতো মই মুড়িখিনি অকণমান ফ্ৰাই কৰি ল'ম। বেছি ফ্ৰাই কৰিব নালাগে, এইটো অকণমান কালাৰ চেঞ্জ হৈ যাব আৰু এটা গোন্ধ ওলাব, তেনেকুৱালৈকে এইটো ফ্ৰাই কৰি ল'ব লাগে। 2 মিনিটমান সময় লাগে। আৰু ল' টু মিডিয়াম ফ্লেমত এই মুড়িখিনি একেৰাহে মানে আপুনি হাত নেৰাকৈ লেঠাৰিয়ে মিলাই পেলাই এইটো ভাজি ল'ব, নহ'লে মানে কি তলত লাগি যায়। মোৰ এটা লাগিয়ে গৈছিলে, মই অকণমান সময়ৰ কাৰণে হাত এৰি দিছোঁ। আৰু এতিয়া মই মুড়িখিনি উলিয়াই ল'লোঁ। মুড়িখিনি উলিয়াই লোৱাৰ পিছত সেইটো কেৰাহীতে মই 1 চামুচ ঘিউ গৰম কৰি লৈছোঁ। ঘিউটো অকণমান মেল্ট হৈ যোৱাৰ পিছত মই ইয়াত যোনটো কাপেৰে মুড়ি লৈছিলোঁ 3 কাপ, সেইটো কাপেৰে মই 1 কাপ মিঠৈ লৈ লৈছোঁ। এইটো ৰেচিপিটো আপুনি পানী ইউজ কৰিব নালাগে, মিঠৈখিনি এনেই গলি যাব লাগিব। আৰু মিঠৈ যদি টান থাকে মিঠৈখিনি মিহিকৈ কাটি ল'ব, যদি কোমল থাকে তেতিয়াহ'লে এইখিনি নিজেই গলি যাব। আৰু এইখিনি এনেকৈ মিলাই থাকিব, মিলাই থাকোঁতে মানে য'ত গোটা গুটি পায় সেইখিনি অকণ হেতাখন দি এনেকৈ দবাই দিব। আৰু এয়া চাওক, মোৰ মিঠৈখিনি গলি গ'ল। আপোনালোক সকলোৱে জানে বা মই আগতো কৈছোঁ, মিঠৈ গলিবলৈ বহুত বেছি টাইম নালাগে। যেতিয়া গোটা গুটিটো ভাঙি যায় তাৰপিছত 1 মিনিটমানতে মিঠৈটো হৈ যায়। আৰু এয়া চাওক, মোৰ মুড়িকেইটাও কিমান ক্ৰিস্পি হৈ গৈছে। এইখিনি মই ভাঙি দিওঁতে ভাঙি গৈছে পাউডাৰৰ দৰে।
মিঠৈখিনি গলি পেলাই উতলি যোৱাৰ পিছত ইয়াত এইটো আমি চেক কৰিব লাগিব। চেম প্ৰচেছতে চেক কৰিব। এটা বাটিত পানী লৈ ল'ব আৰু দুটোপালমান মিঠৈ ইয়াত পেলাই চাব। যদি মিঠৈটো লগতে জমি যায় তেতিয়া জানিব যে আমাৰ এইটো মিঠৈটো হৈ গৈছে। যদি ওপৰলৈ উঠি যায় বা মানে মিহলি হৈ যায় পানীৰ লগত তেতিয়া জানিব মিঠৈটো আৰু অকণমান সময় লাগিব। আৰু এয়া চাওক মোৰ মিঠৈখিনি হৈ গ'ল। হৈ যোৱাৰ পিছত মই ইয়াত মুড়িখিনি এড কৰি দিলোঁ। গেছৰ ফ্লেমটো অফ কৰি দিলোঁ মই। আৰু মুড়িখিনি মই এতিয়া মিঠৈখিনিৰ লগত ভালদৰে মিলাই ল'ম। একদম মিলাই লৈ পেলাই এইটো আপুনি এতিয়া লাডু বান্ধিব লাগিব। এইটো প্ৰচেছ আপুনি গৰমে গৰমেই কৰিব লাগে, কাৰণ মিঠৈ প্ৰচেছটো সদায় গৰমে গৰমেই কৰিব লাগে, ঠাণ্ডা হ'লে নহয় জানো। মুড়ি লাডু বনাবৰ কাৰণে আমি হাতখন পানীত এনেকৈ তিয়াই ল'ব লাগিব। দুইখন হাততে এনেকৈ তিয়াই ল'ব লাগিব। বেলেগ ৰেচিপিবোৰত সদায় ঘি বা তেল লগাই ল'ব লাগে, কিন্তু মুড়িটো সদায় পানীত তিয়াই ল'ব লাগে। আৰু এয়া চাওক মই তিয়াই ল'লোঁ। তিয়াই লোৱাৰ পিছত মই এনেকৈ অকণমান লৈ লৈছোঁ, মুড়ি অকণমান হাতত লৈ লৈছোঁ। লৈ পেলাই একদম হালকা হাতে এনেকৈ দবাই দিছোঁ। চুজি লাড়ু বা পকা মিঠৈ বনালে যেনেকৈ হাতে দবাই দিব লাগে, মানে অকণ জোৰ দিব লাগে, তেনেকৈ মুড়ি লাডুত নালাগে। মুড়ি লাডু একদম কোমল হাতে এনেকৈ মানে টিপি দিলে হৈ যায়। আৰু এইবাৰ বিহুত কোনে কোনে মুড়ি লাডু এনেকৈ বনাইছে মোক জনাবচোন কমেণ্টত। আৰু মোৰ যদি এই ৰেচিপিটো ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু এয়া মই চেম প্ৰচেছত গোটেই লাড়ুখিনি বান্ধি ল'লোঁ। যদি আপোনাৰ মিঠৈখিনি লাষ্টত যদি জমি যায়গৈ, আপুনি নোৱাৰা হৈ যায়, তেতিয়া অকণমান গৰম কৰি ল'ব। গৰম কৰি লোৱাৰ লগতে পাৰা হৈ যাব। আৰু এয়া চাওক মোৰ গোটেই লাড়ুখিনি এতিয়া বান্ধি হৈ গ'ল। আপোনালোকে যদি এইবাৰ বিহুত মুড়ি লাডু বনোৱা নাই তেতিয়াহ'লে আমাৰ এই ৰেচিপিটো বনাই পেলাই যাব। বহুতেই ধুনীয়া হয় আৰু বহুত কম সামগ্ৰীৰে বহুত কম সময়তে বনাব পাৰা এটা বহুত ধুনীয়া ৰেচিপি হয়। এয়া চাওক মোৰ দেখিবলৈ কিমান ধুনীয়া লাগিছে। যিমান ধুনীয়া দেখিবলৈ হয় খাবলৈও সিমানেই ধুনীয়া হয়।